Hello students, welcome to my class. A video moi alochona korim tumalukok dia 15 diniya sohikon homolor gonitor ongkho hini bikoy gonit 5 nং 14 jukmahor proyog panchom shrenir punor alochona orthat panchom shrenir kitabot class 5 er kitabot a chapter 5 nং 14 tu asile jitut ase jukmahor proyog hoyto tumaluke ei part tu porhan asila jobar jehetu lockdown asile bahut khini noy jano ebaro lockdown choli ase কোভিড মহামারীর কারণে তো এই পাঠসমূহ তোমালোকে জানিবই লাগিব সেই কারণে আকো ইয়াতে তোমালোক দিয়া হৈছে তো ভালকৈ বুঝিবলৈ চেষ্টা কৰিবা তোমালোকে ঠিক আছে তো প্ৰথম কোৱেশ্চনটো আছে প্ৰশ্ন নম্বৰ 1 শুদ্ধ উত্তৰটো ৰাইট সিন দিয়া 1 নম্বৰটো আছে দৈৰ্ঘ্যৰ একক মিটাৰ কিলোগ্ৰাম সেকেন্ড লিটাৰ হয়নে তো দৈৰ্ঘ্যৰ এককটো কোনটো হ'ব এ বি সি ডি ৰ ভিতৰত কিলোগ্ৰামটো হৈ গ'ল ওজনৰ একক হয়নে সেকেন্ড টু হৈ গ'ল সময়ৰ একক লিটাৰ টু হৈ গ'ল তৰল বস্তু আমি জোখমাখ কৰাৰ একক হয়নে জেনে পানী কিমান লিটাৰ আছে তেল কিমান লিটাৰ আছে তেনক তৰল পদাৰ্থ জোখমাখৰ একক হৈ গ'ল লিটাৰ কিলোগ্ৰাম টু হৈ গ'ল বস্তু আলু 1 কেজি পিয়াজ 1 কেজি এই ধৰণৰ যে হেইটো হৈ গ'ল ওজনৰ একক টু হৈ গ'ল কিলোগ্ৰাম সেকেন্ড টু তো বুজি পাই গৈছে এটো সময়ৰ একক হয়নে তো দৈৰ্ঘ্যৰ এককটো কিমান হ'ব কিমান দীঘল বুলি কওঁতে 1 মিটাৰ 2 মিটাৰ কাপোৰ কিনো আমি হয়নে গতিকে দৈৰ্ঘ্যৰ এককটো কি হ'ব মিটাৰ ঠিক আছে এতিয়া 2 নম্বৰটো দিয়া আছে সময়ৰ একক এ বি সি ডি চাৰিটা আনসারৰ ভিতৰত কোনটো শুদ্ধ তো আমি অকমান আগতে গম পালো যে সময়ৰ একক সেকেন্ড বুলি হয়নে ইয়াতে সময়ৰ একক দিয়া আছে সময়ৰ একক কোনটো হ'বতে নহলে এ বি অপচনটো এটো শুদ্ধ আনসার হয়নে এতিয়া ওজনৰ ওজন জোখাৰ একক অকমান আগতে কলুৱে ওজন জোখাৰ এককটো কোনটো আছিল ইয়াতে কৈছিল কিলোগ্রাম তো ওজন জোখাৰ একক কোনটো এ অপচনটো শুদ্ধ নেক্সট 1 নম্বৰৰ 4টোত আছে জুলিয়া পদাৰ্থ জুখিবলৈ ব্যৱহাৰ কৰা একক অকমান আগতে কলুৱে তৰল পদাৰ্থ বা জুলিয়া পদাৰ্থ তৰল বা জুলিয়া পদাৰ্থ জুখিবলৈ ব্যৱহাৰ কৰা এককটো হৈ গ'ল লিটাৰ হয়নে কিলোগ্রামটো হৈ গ'ল ওজনৰ একক মিটাৰটো হৈ গ'ল দৈৰ্ঘ্যৰ একক দিশ জুখিবৰ কাৰণে মিনিট হৈ গ'ল সময়ৰ একক তো লিটাৰ হৈ গ'ল জুলিয়া পদাৰ্থ জুখিবলৈ ব্যৱহাৰ কৰা একক 1 মিটাৰ মানে কিমান সেন্টিমিটাৰ 1 মিটাৰ মানে হৈ গ'ল 100 সেন্টিমিটাৰ মনত ৰাখিবা 1 মিটাৰ মানে হৈ গ'ল 100 সেন্টিমিটাৰ ইয়াতে বি দি আছে 10 সেন্টিমিটাৰ সি দি আছে 10 মিলিমিটাৰ মিমি মানে হৈ গ'ল মিলিমিটাৰ আৰু 1 সেমি মানে হৈ গ'ল সেন্টিমিটাৰ তো 1 মিটাৰ মানে সদায় মনত ৰাখিবা 100 সেন্টিমিটাৰ 100 সেন্টিমিটাৰ 1 মিটাৰ ইকুৱেলছ 100 সেন্টিমিটাৰ নেক্সট নম্বৰ 5 টু হ'ল এতিয়া নম্বৰ 6 টু 1 ঘণ্টা 1 ঘণ্টা 1 ঘণ্টা মানে কিমান মিনিট তোমালোকে নিশ্চয় জানা 60 মিনিট বি অপচনটো শুদ্ধ হয়নে 30 মিনিটো নহয় 90 মিনিটো নহয় 40 মিনিটো নহয় 1 ঘণ্টা মানে 60 মিনিট এতিয়া আমি 2 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ ইয়াত দিয়া আছে ৰিমাৰ জন্মদিনত খুৰাকে তলত দিয়া ধৰণে বস্তুবোৰ বজাৰৰ পৰা কিনি আনিলে তো ইয়াতে ক্ৰমিক নম্বৰ 1 2 3 4 দিয়া আছে বস্তুৰ বিৱৰণ পৰিমাণ প্ৰতি কিলোগ্ৰামৰ মূল্য মুঠ মূল্য এইবিলাক দিয়া আছে ঠিক আছে তো আমাৰ নেক্সট পেজতো আৰু দিয়া আছে আধাখিনি ইয়াতে 4 নম্বৰলৈকে আছে আমি পিছফালে চাওঁচোন কিমানলৈকে দিয়া আছে এ ষ্টুডেণ্টছ এইখিনি দিয়া আছে মুঠতে ক্ৰমিক নম্বৰ 9লৈকে দিয়া আছে হয়নে তো আমি এটা এটাকৈ চাওঁচোন কি দিয়া আছে বাৰু তো এই কথাখিনি আছিলে ৰিমা নামৰ ছোৱালী এজনীৰ জন্মদিনত খুৰাকে তলত দিয়া ধৰণৰ এই বস্তুবিলাক তাৰমানে বজাৰৰ পৰা কিনি আনিছিলে ঠিক আছে কি কি আনিছিলে কিনি 1 নম্বৰত আনিছিলে বস্তুৰ বিৱৰণ মানে চাউল আনিছিলে পৰিমাণ কিমান আনিছিলে 15 কেজি প্ৰতি কিলোগ্ৰামৰ মূল্য মানে প্ৰতি কিলোগ্ৰামৰ মূল্য মানে 1 কেজিৰ মূল্য টকাত 60 টকা মুঠ মূল্য তেনেহ'লে 15 কেজি যদি কিনি আনিছে 1 কিলোগ্ৰামৰ যদি দাম 1 কেজিৰ দাম যদি 60 টকা হয় 60 টকা হয় 15 কেজিৰ দাম কিমান হ'ব 15 আৰু এই 60 পূৰণ কৰি দিলে হৈ গ'ল 900 টকা আমি টকা যেতিয়া আমি লিখো দশমিকৰ পিছত সদায় দুটা শূন্য আমি দিম ঠিক আছে তাৰমানে দশমিকৰ পিছত দুটা অংক আমি ব্যৱহাৰ কৰিম তো 15 আৰু 60 পূৰণ কৰিলে কিমান হয় 900 হয় তো 1 কেজিৰ দাম যদি 60 টকা হয় 15 কেজি চাউলৰ দাম কিমান হৈ গ'ল 900 টকা 900.00 দিয়া আছে তো এইটো 900 টকা বুজাব ঠিক আছে 2 নম্বৰত আছে মসুৰ অৰ্থাৎ মসুৰ দাইল 3 কেজি আনিলে প্ৰতি কিলোগ্ৰামৰ মূল্য 40 টকা তাৰমানে 1 কেজিৰ দাম 40 টকা হ'লে 3 কেজিৰ দাম কিমান হ'ব নিশ্চয় তোমালোকে গম পাই গৈছা 3 আৰু 40 আমি পূৰণ কৰি দিম হয়নে আমি কিমান পাম
Yes, Wason, solisaru puran tini likhilu to kima hobo tini sarigun baro aru eta shunya ase ami logai dilu hoyne tamane ami toloto pati koribo paru eneke tini shunya gun shunya tini sarigun baro tamane ami 120 pam ten hole students ami yat kiman likhim mut mulya kiman palu 120.00 eneke toka tu uporo diye ase hoyne gotike 120.00 ami tokat likhute hodai dashomikor bisot duta shunya dim ba duta onko byabohar korim alu 5 কেজি আনিলে প্রতি কিলোগ্রামৰ দাম 20 টকা আছিল 20.00 মানে 20 টকা 1 কেজিৰ দাম কিমান আছিল 20 টকা ঠিক আছে তো 5 কেজিৰ দাম কিমান হৈ যাব 20 টকা কৈ হলে 5 20 গুণ 100 টকা হয়নে তো আমি ইয়াত লিখি দিম 100.00 ঠিক আছে পিয়াজ 2 কেজি আনিলে 1 কেজিৰ দাম 30 টকা তেনহলে 2 কেজিৰ দাম কিমান হ'ব নিশ্চয় তোমালোকে গম পাই গেছা 60 টকা হয়নে তো দশমিক দিলো 60.00 এতিয়া 5 নম্বৰত আনিছে বিলাহি 3 কেজি আনিলে 40 টকা কৈ 3 কেজিৰ দাম কিমান হ'ব তেনহলে 3 আৰু 40 পূৰণ কৰিলে আমি কিমান পাও অকমান আগতে কৰিছিলোঁ 120 হয়নে তো ইয়া দি দিলোঁ তাৰ পিছত 12 মাছ আনিলে 12 কেজি কিমান টকাকে 40 টকাকে 40.00 মানে 40 টকা দশমিকৰ পিছত যদি কেৱল শূন্য থাকে হেগেটা শূন্যৰ কোনো মূল্য নাই ঠিক আছে তাৰ মানে অকল 40 তো 12 আৰু 40 পূৰণ কৰা 4 12 গুণ 48 12 আৰু 4 পূৰণ কৰিলে কিমান পাও 48 পাও আৰু এটো 4 নহয় 40 এটা শূন্য আছিলে গতিকে আমি কিমান পাও 480.00 দিলো তাৰ পিছত কেক আনিলে 7 নম্বৰত কেক আনিলে 500 গ্ৰাম 500 গ্ৰাম মানে আধা কেজি 500 গ্ৰাম মানে আধা কেজি 1000 গ্ৰাম মানে 1 কেজি মনত ৰাখিবা 500 গ্ৰাম মানে আধা কেজি ঠিক আছে তো ইয়াত কৈছিলে প্ৰতি কিলোগ্ৰাম তাৰ মানে প্ৰতি কেজি অৰ্থাৎ 1 কেজিৰ দাম 1000 টকা তো 500 গ্ৰাম আনিলে কিমান টকা হ'ব তেনহলে 500 টকা এছ হয় এটো কৰি দিয়া আছে হয়নে জলকিয়া 250 গ্ৰাম আনিলে ঠিক আছে 250 গ্ৰাম আমি এক পোৱা বুলি যে কওঁ এক পোৱা বুলি কওঁ হেটো হৈ গ'ল 250 গ্ৰাম তো প্ৰতি কেজিৰ দাম 1 কেজিৰ দাম 100 টকা আছিল 100.00 তো দশমিকৰ পিছত শূন্য কেটাৰ কাম নাই 100 তো 1 কেজিৰ দাম যদি 100 টকা হয় এক পোৱাৰ দাম কিমান হ'ব অৰ্থাৎ 250 গ্ৰামৰ দাম কিমান হ'ব 100 টোক 4 ভাগ কৰা 4 ভাগ কৰিলে কিমান হ'ব 25 25 25 25 নহয় জানো গতিকে 250 গ্ৰামৰ দাম কিমান হ'ব 25 টকা তো ইয়াত লিখি দিছো 2500 ঠিক আছে আৰু এতিয়া ষ্টুডেণ্টছ ইয়াত দিয়া আছে হেকৰটো 9 নম্বৰত হালধি 200 গ্ৰাম আনিলে 1 কেজিৰ দাম 160 টকা 160.00 তো মানে 160 টকা তাৰ মানে 200 গ্ৰামৰ দাম আমি কিমান হ'ব হেটো উলিয়াই পলে ইয়াত লিখিব লাগে ঠিক আছে 1 কেজিৰ দাম কিমান মনত ৰাখা 1 কেজিৰ দাম কিমান 160 টকা তো ষ্টুডেণ্টছ প্ৰথমতে মনত ৰাখিবা যে 1 কেজি মানে হৈ গ'ল 1 কেজি বা 1 কিলোগ্ৰাম মানে হৈ গ'ল 1000 গ্ৰাম ঠিক আছে অৰ্থাৎ 1000 গ্ৰামত 1 কিলোগ্ৰাম এতিয়া কৈছে যে 1 কেজিৰ দাম 1 কেজি হালধি হ জি হোক 1 কেজির দাম কিমান বলি কইছে 160 টকা হয়নে 160.00 দশমিকৰ পিছত যদি কেৱল শূন্য থাকে এবলা নিলিখিলে হল তো 1 কেজির দাম কিমান 160 টকা আকো 1 কেজি মানে কিমান আসলতে অর্থাৎ অর্থাৎ 1 কেজি মানে কিমান 1000 গ্রাম 1000 গ্রামৰ দাম 1000 জি বলি লিখিছো মই গ্রাম গ্রামৰ দাম 160 টকা ঠিক আছে এতেকে আমি 1 গ্রাম টু লিয়ে লও 1 গ্ৰামৰ দাম জি বুলি লিখি আছো এটো গ্ৰাম গ্ৰামৰ দাম যদি লিখো 1 গ্ৰামৰ দাম কিমান হ'ব তেনহলে 1000 গ্ৰামৰ দাম 160 হলে 1 গ্ৰামৰ দাম কিমান হ'ব 160 ক আমি 1000 ৰে আমি হৰণ কৰি দিম যিমান উলাব ইমান টকা ঠিক আছে এতিয়া আমি উলিয়াব লাগে আসলতে 200 গ্ৰামৰ দাম 1 গ্ৰামৰ দাম উলাই গ'ল আমাৰ তো 200 গ্ৰামৰ দাম কিমান হ'ব 200 গ্ৰাম ইয়াৰ দাম হ'ব 160/1000 আৰু এই 200টো আছে 200টো ইয়াত পূৰণ কৰি দিম আমি তেতিয়া আমাৰ 200 গ্ৰামৰ দাম উলাই যাব তো এ শূন্য দুটা শূন্য ওপৰৰ দুটা শূন্য তলৰ কাটিলো ওপৰৰ এটা শূন্য তলৰ এটা শূন্য কাটিলো তো তলত একো নাই এতিয়া কেৱল এক আছে হৰতটো এক থাকিবই নহয় জানো তো ইয়াতে কি কি থাকিলে 16×2 এখিনি টকা তো 200 গ্ৰামৰ দাম কিমান উলাই গ'ল চোৱাচোন 16 দুগুণ 32 টকা তো কিমান হৈ গ'ল আমাৰ আনচাৰটো 32 টকা হ'ব সেইটো আমি তাতে লিখি দিম তেনেহলে 200 গ্ৰামৰ দাম কিমান হৈ গ'ল 32 টকা ইয়াতে আমি লিখি দিলোঁ 32.00 এতিয়া সর্বমুঠ এই গুটেইখিনি হিসাব কৰিব লাগে ঠিক আছে তো সোৱাচুন ষ্টুডেন্টছ মই গুটেইখিনি টকা কেটা
মই ইয়াতে লিখি ললো যেহেতু তাত দুপিঠিত আছিলে সেইকাৰণে মই এক্সট্ৰাকৈ ইয়াত লিখি ললো হিচাপ কৰিম উত্তৰটো যি ওলাব আমি লৈ গৈ তাতে লিখিম তো যোগ নিশ্চয় কৰিব জানা দশমিকৰ যোগবিলাকত দশমিকৰ যোগ বিয়োগত সদায় দশমিকৰ তলে তলে দশমিকবিলাক লিখিম ঠিক আছে তো ইয়াত চোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা আছিল হয়নে তো আমি দশমিকটো আমি মাজত দশমিকৰ তলে তলে দশমিক আহিব এইফালেতো একো নাই শূন্য শূন্য গোটেইকেইটা শূন্যই আৰু দুটা শূন্য আমি এইফালে দিলোৱে এতিয়া দশমিকৰ ইফালে প্ৰথম অংকটো ইয়াতে শূন্য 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 শূন্যই আহিছে পাঁচ পালোঁ পাঁচে দুয়ে কিমান হ'ব সাত এইটো সাত আহিলে তাৰপিছৰটো দুই নম্বৰটো এইটো দুই শূন্য যোগ ছয় দুই আৰু ছয় যোগ কৰিলে আঠ হৈ গ'ল আঠে দুয়ে দহ দহে আঠে ওঠৰ ওঠৰ পিছত দুয়ে বিছ বিছে তিনিয়ে তেইছ তেইছৰ তিনি হাতে গ'ল দুই তো এইফালে চাওঁ এতিয়া ন আছে ন একে দহ একে এঘাৰ বাৰ বাৰ চাৰিয়ে ষোল্ল ষোল্ল পাছে একৈছ একৈছ এইটো দুই আছিলে নহয় জানো বাইছ তেইছ তো আমি ইয়াত কিমান পালোঁ ইমান মুঠতে ইমান টকাৰ বজাৰ কৰিলে কিমান চোৱাচোন দুহেজাৰ তিনিশ সাতত্ৰিছ টকা ইমান টকা তেনেহ'লে ষ্টুডেণ্টছ আমাৰ সৰ্বমুঠ কিমান ওলাল দুহেজাৰ তিনিশ সাতত্ৰিছ টকা আমি ইয়াত লিখিম দশমিকৰ তলত দশমিক দিলোঁ দুটা শূন্য দিলোঁ দুহেজাৰ তিনিশ সাতত্ৰিছ তো দশমিকৰ ইফালে প্ৰথমটো আছিলে ছেভেন ইফালে থ্ৰী থ্ৰী আৰু টু দুহেজাৰ তিনিশ সাতত্ৰিছ দশমিক শূন্য শূন্য অৰ্থাৎ ইমান টকা সৰ্বমুঠ ইমান টকা খৰচ কৰিছিলে এনেকৈ তোমালোকে লিখি দিবা ঠিক আছে এতিয়া ষ্টুডেণ্টছ ইয়াত কৈছে তালিকাখন সম্পূৰ্ণ কৰি তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া এ প্ৰথম প্ৰশ্নটো হৈ গ'ল এই তালিকাখন সম্পূৰ্ণটো আমি কৰিলোৱে নহয় জানো এতিয়া এই প্ৰশ্নসমূহৰ উত্তৰবিলাক আমি কৰিব লাগে তালিকাখনৰ ক্ৰমিক নম্বৰ একৰ পৰা পাঁচলৈকে মুঠ ওজন কিমান হ'ব এতিয়া আমি চাব লাগিব এচোৱা ক্ৰমিক নম্বৰ একৰ পৰা চাৰিলৈকে ইয়াত পৰিমাণকেইটা অৰ্থাৎ ওজনৰ পৰিমাণকেইটা ইয়াতে দিয়া আছে পোন্ধৰ কেজি তিনি কেজি পাঁচ কেজি দুই কেজি পাঁচ নম্বৰটো এয়া ইয়াত কিমান আছে তিনি কেজি তো আমাক পাঁচ নম্বৰলৈকে ল'ব দিছিল গোটেইকেইটা আমি একে ঠাইত লিখি লওঁ লিখি লৈ পেলাই আমি হিচাপটো কৰি লওঁ তো এয়ে চোৱা মই লিখি ললোঁ কি কি আছিলে প্ৰথমটো আছিলে পোন্ধৰ কেজি দ্বিতীয়টো তিনি কেজি তৃতীয়টো পাঁচ কেজি দুই কেজি তাৰপিছত পঞ্চমটো আছিলে তিনি কেজি গোটেইকেইটা যোগ কৰা পোন্ধৰ তিনিয়ে ওঠৰ ওঠৰ আৰু পাঁচে তেইছ তেইছে দুয়ে পঁচিছ পঁচিছে তিনিয়ে আঠাইছ হয়নে তো ইয়াত কিমান পালোঁ মুঠতে আঠাইছ কেজি তোমালোকে যোগ কৰি চাবা ঠিক আছে তো ইয়াৰ উত্তৰটো হৈ যাব টুৱেণ্টি এইট কে জি এইটো টুৱেণ্টি ফ'ৰ নহয় দেই ইংলিছত লিখা আছে টুৱেণ্টি এইট কেজি তালিকামতে এক কেজি জলকীয়াৰ দাম কিমান হ'ব তো ইয়াত চোৱাচোন প্ৰথমতে বস্তুৰ নাম দিয়া আছিলে ওজনৰ মান দিয়া আছিলে কিমান ওজন কিনিলে আৰু তাৰপিছতো আছিলে এক কেজিৰ দাম কিমান টকা আছিলে সেইখিনি লিখা আছিলে হয়নে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ স্তম্ভত তো জলকীয়াৰ এক কেজিৰ দাম কিমান লিখা আছে ইয়াতে এশ টকা তো তালিকামতে এক কেজি জলকীয়াৰ দাম হ'ব এশ টকা তো মই ইয়াত লিখি দিছোঁ তোমালোকে ধুনীয়াকৈ লিখি ল'বা ঠিক আছে প্ৰথমতে প্ৰশ্ন লিখিবা তাৰপিছত উত্তৰটো এক্সট্ৰা কাগজত লিখি দিলেও হ'ব তালিকাখনৰ পাঁচ কেজি পিঁয়াজৰ দাম কিমান হ'ব তালিকাখনৰ পৰা তালিকাখনৰ মতে তাৰমানে পাঁচ কেজি পিঁয়াজৰ দাম কিমান হ'ব তো এয়া চোৱাচোন পিঁয়াজ পিঁয়াজ প্ৰতি কিলোগ্ৰামৰ দাম মানে এক কেজিৰ দাম কিমান দিয়া আছে ত্ৰিছ টকা তো পাঁচ কেজিৰ দাম কিমান হ'ব তো পাঁচ কেজিৰ দাম হ'ব পাঁচ পূৰণ ত্ৰিছ দশমিক শূন্য শূন্য টকা টকাটোক সদায় দশমিকৰ পিছত দুটা অংক ব্যৱহাৰ কৰিম একো নাথাকিলে শূন্য দুটা দিম তো ত্ৰিছেই বুলি ধৰি লোৱা এতিয়া ত্ৰিছ পাঁচ ত্ৰিছ গুণ এশ পঞ্চাছ নহয় জানো ত্ৰিছ টকাকৈ হ'লে পাঁচ কেজিৰ দাম কিমান হ'ব পূৰণ কৰিছে বা ত্ৰিছ আৰু পাঁচ তো এইটো পাঁচ তিনি গুণ পোন্ধৰ তাৰপিছত এটা শূন্য আছে তাৰপিছত দশমিক আছে দুটা শূন্য এইটো ঠিক আছে তো এশ পঞ্চাছ টকা হ'ব